তুমি নিজৰ ৰুমটোৰ সোফাত কি হ'ব লাগে? মধুৰ ৰুমত হোৱাত মধুৰ আপত্তি নাই, মোৰো আপত্তি নাই। তোমালোকে এইবোৰ কথাক লৈ কিয় ইমান চিন্তা কৰি আছা? এটা কথা মম, ব্ৰো আৰু বৌ একেলগে হোৱাত আপত্তিটো কি মানে? তেওঁলোকতো এতিয়া মেৰিড কাপল না? মধু, হে ভগৱান, ইমান দেৰি হ'ল, মাহঁত উঠিলে নেকি? মধু, কিয় মোক জগাই নিদিলা তুমি? ময়ো এতিয়া উঠিছোহে, বৰমাহঁত উঠিলে নে নাই গম নাই পোৱা। নতুন বোৱাৰীজনী হৈ আজি প্ৰথম দিনটোতে যদি ইমান দেৰিকৈ শুই থাকে, পিছলৈ কি হ'ব গম পাইছোঁ আৰু।